আজি আমাৰ ডক্টৰ চেনেলৈ আমি সমৰ্থন কৰি অনা বাতৰি মাধ্যমৰ লোকসকল সকলোকে ধন্যবাদ জনাইছোঁ অহাৰ বাবে। মোৰ সহকৰ্মী যিসকল আছে আজিজুৎ ভক্ত ডাঙৰীয়া, পংকজ্যোতি হাজৰিকা, ডক্টৰ ভাস্কৰজ্যোতি শৰ্মা আৰু মই ডাক্তৰ সত্যকাম ফুকন। আজি এই বাতৰি মেলখন আমি আহ্বান কৰিব লগা হ'ল কাৰণ অসমীয়া লিপিৰ বিষয়টো এটা নতুন পৰ্যায় পাইছেহি আৰু যোৱা বছৰ জুন মাহত এইবছৰ জুন মাহত লণ্ডনত এখন মিটিং হৈছিলে IS-1 IAC JCC-1 AC-2 তাত আমাৰ মিটিং হৈছিলে আৰু তাতে যিখিনি কথা হ'ল আৰু তেওঁলোকে যিখিনি কি ধৰণে তেওঁলোকে বস্তুটো তাত উপস্থাপন কৰিব নোৱাৰিলে সেইটোৰ বাবে আমি 500 জন লোকৰ চহী সম্বলিত এখন আবেদন মাননীয় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ালৈ 24 ছেপ্টেম্বৰ 2018 চনত কামৰূপ জিলাৰ কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তৰ জৰিয়তে পঠিয়ালোঁ। এইখন আমাৰ আবেদনৰ এইখন পিছফালৰ এইখন আছে এইখন আমি কামৰূপ জিলাৰ উপায়ুক্তৰ হাতত এইকাৰণে দিলোঁ কাৰণ আমাক এটা একনলেজমেণ্ট লাগে সেইটো তেওঁৰ পৰা ল'লোঁ। তাৰপিছত 1 অক্টোবৰৰ দিনাখন আমি মাননীয় মুখ্যমন্ত্ৰী অসমৰ শ্ৰীযুত সৰ্বানন্দ ডাঙৰীয়াৰ অফিচত আমি এখন জমা দিলোঁ। তাৰপিছত 3 অক্টোবৰৰ দিনাখন আমি স্পীড পোষ্ট কৰি এই একেখনে আৰু এটা কপি আমি মাননীয় প্ৰধানমন্ত্ৰীলৈ আৰু কপি পঠিয়ালোঁ আৰু একপি ভাৰতৰ ৰাষ্ট্ৰপতিলৈ পঠিয়ালোঁ। তাৰপিছত ভাৰত চৰকাৰৰ যিটো আপোহাৰ এটা পৰ্টেল আছে ৰাজহুৱা আপোহাৰ পৰ্টেল পাব্লিক ইভেণ্ট পৰ্টেল তাত আমি বস্তুটো এণ্ট্ৰি কৰিলোঁ সেইটো 8 তাৰিখে কৰা হ'ল কিন্তু তাৰপিছতো আজিলৈকে কেন্দ্ৰীয় চৰকাৰ তথা অসম চৰকাৰ কাৰো পৰা আমি কোনো সঁহাৰি পোৱা নাই। সেই দেখি আমি এইখন বাতৰি মেল দি পেলাই ৰাইজক অৱগত কৰিব খুজিছোঁ কাৰণ লিপিৰ বিষয়টো এটা অতি গুৰুত্বপূৰ্ণ বিষয় আৰু এনেকুৱা এটা বিষয় যে আজি স্বাধীনতাৰ পিছত যিমানবিলাক অন্যায় অসমীয়া মানুহৰ ওপৰত হৈছে আমাৰ লিপিখন নোহোৱা কৰাটো তাৰ ভিতৰত এটা অন্যতম বিষয় আৰু এইটো বিষয়ে যিমানখিনি প্ৰচাৰ পাব লাগিছিল সেইটো প্ৰচাৰ পোৱা নাই। আমি এটা সময়ত আজিজুৎ ভক্ত ডাঙৰীয়া আৰু মই অকলে লাগিছিলোঁ তাৰপিছত আৰু মানুহ গোট খালে তেওঁলোকেও আগুৱাই নিলে কিন্তু লণ্ডনত গৈ দেখা গ'ল যে লণ্ডনত এই বিষয়টো উপস্থাপন কৰিব নোৱাৰিলে। এই আবেদনখনত আমি গোটেই কথা গুৰিৰ পৰা কেনেকৈ অসমীয়া লিপিখন নোহোৱা হ'ল কোনে কোনে কি কৰিলে আৰু ইয়াৰ পৰিণতি কি হ'ব আমাৰ অসমীয়া লিপিখন নোহোৱা হ'লে সেই গোটেইখিনি কথা ইয়াত দিয়া আছে। প্ৰথম কথা হ'ল যে আমাৰ ইয়াতে গোটেইখিনি আছে যে আমাৰ লিপি শিলালিপিত আছে আমাৰ সাঁচিপাতৰ গতিত আছে ধাতুৰ প্লেট বা তেনেকুৱা ঘণ্টা এইবিলাকৰ আমাৰ লিপি আছে কিন্তু যেতিয়া লিপিটো ডিজিটাইজেশ্যন কৰিব লগা ডিজিটাইজেশ্যন মানে কম্পিউটাৰ ব্যৱহাৰ কৰিবলৈ যেতিয়া লগা হ'ল তেতিয়াহ'লে এটা বেলেগ এটা প্ৰক্ৰিয়াৰে তাক ডিজিটাইজেশ্যন কৰিব লাগে। ডিজিটাইজেশ্যনটো কি ডিজিট মানে হৈছে আঙুলি আৰু আঙুলিৰে গণ্ডি কৰাৰ কাৰণে সেইটোকে আমি ইংৰাজসকলে সেইটোকে সংখ্যাটোকে ডিজিট বুলি তেওঁলোকে ক'লে
ডিজিটাইজেশ্যন করলে একটা ক্যারেক্টারের একটা কোড হয় আর কোডট জিরো আর ওয়ান দি হয় জিরো আর ওয়ানের কম্বিনেশন দি হয় আর এই জিরো ওয়ান ওয়ানের কম্বিনেশন কি বিট মানে যে সিক্সটিন বিট হলে ডর হব এইট বিট হলে সরু হব সেভেন বিট হলে আরো সরু হব তেনেকে করা হয় এটা যেটা কম্পিউটারাইজেশন হল যেটা বেলেগ বেলেগ রাষ্ট্রের নিজের নিজের একটা কোড আসে তারপর আমেরিকার কেজনজন মানুষ ঠিক করলে যে নয় গোটাই ভাষাটা একেলগে পড়বেন আমি এটা যদি এনকোডিং বনাও তাহলে একটু ভালো হবে তেনেকে আই এস ও বলে যে অর্গানাইজেশন আছে তেওঁলোকেও সেই প্রজেক্টত লাগিলে যেহেতু আই এস ও 10646 প্রজেক্ট তারপর দুইটা গোষ্ঠীর মধ্যে আলোচনা হয়ে পেলায় দুইটা একত্রীকরণ করলে একত্রীকরণ কি হয় সিনক্রোনাইজেশন মানে একটা জাউরিয়ে রাখি দেয় কিন্তু কথা হল যে সেই আমেরিকান যে সংস্থা যোনে এই কাম করেছিল সেইটার নাম ইউনিকোড ইউনিকোডে সেই করবলে যাওতে তাতে বহুতখিনি মর্মতালি করলে মর্মতালি এইকারণে করলে যে তেওঁলোকৰ মানসিকতা কিবা গণ্ডগোল আছে কারণ অসমীয়া লিপি ফলত তেওঁলোকে তেওঁলোকৰ ফলৰ পৰা এনেকুৱা এটা হেৰি দিলে যে অসমীয়া বুলি লিপি নাই বঙালী লিপিৰে অসমীয়া লিখা হয় কারণ অসমীয়া আখৰৰ বহুতবিলাক বঙালী আখৰৰ দেখিবলৈ একেই প্ৰায়বিলাক কিন্তু একেই হলে যে তার পরিচয়টা একেই নহয় সেটি তেওঁলোকে তাত এই নেদেখুৱালে আৰু তেনেধৰণে ভাৰতৰ ৰাষ্ট্ৰীয় মান আছিলে ইষ্টি ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড কোড ফৰ ইনফৰমেশ্যন ইণ্টাৰচেঞ্জ সেইটোত অসমীয়া বুলি এখন লিপি আছিলে কিন্তু সেইটোর ভিত্তিতে তেওঁলোকে ইউনিকোড করলে কিন্তু অসমীয়া লিপিটো তেওঁলোকে তাতে নোহোৱা কৰি বঙালী করলে সেই কৰিবলৈ যাওঁতে কি করলে প্রথম তেওঁলোকে করলে যে আমার দুটা আখরক তেওঁলোকে বিকৃত করলে আমার র আর অ আখরটুক তেওঁলোকে বিকৃত করে বেঙ্গলী লেটার র আর বেঙ্গলী লেটার র উইথে লোয়ার ডায়াগনাল বলে আমার রটুক তাতে পরিচয় দিয়া আৰু আমাৰ যিটো ক্ষয়টোক তেওঁলোকে নোহোৱা কৰি দিয়ে কাৰণ আজি যদি আপুনি এখন বঙালী অভিধান পুথি চায় তাত দেখিব ক্ষয়টো কৰ পিছত আহে অসমীয়া অভিধান পুথিৰ ক্ষয়টো একেবাৰে শেষত আহে তাৰ কাৰণটো হৈছে যে অসমীয়া লিপিত ক্ষয়টো এটা আখৰ বঙালী বা আন সংস্কৃত লিপিবিলাকত ক্ষয়টো এটা যুক্তাক্ষৰ কৰ আৰু অভিন্নামৰ যুক্তাক্ষৰ সেইকাৰণে বঙালী ডিক্সনেৰী কৰ পিছত আহে অসমীয়া ডিক্সনেৰী একেবাৰে শেষত আহে ইয়াৰ কাৰণটো হৈছে যে অসমীয়া ভাষাই পাণিনি ব্যাকরণ মতে নচলে অসমীয়াই চলে প্ৰয়োগ ৰত্নমালা ব্যাকরণ মতে যিখন পুৰুষোত্তম বিদ্যাবাগী ভট্টাচাৰ্য প্ৰণয়ন কৰিছিলে তেখেত নৰনাৰায়ণ ৰাজসভাৰ পণ্ডিত আছিল পুৰুষোত্তম বিদ্যাবাগীৰ প্ৰয়োগ ৰত্ন ব্যাকরণ মতে অসমীয়াৰ ক্ষয়টো এটা আখৰ আৰু পাণিনি মতে যুক্তাক্ষৰ গতিকে তেওঁলোকে কম্পিউটাৰাইজেশ্যনৰ নামত আমাৰ ক্ষয়টো নোহোৱা কৰি পেলালে এতিয়া প্ৰব্লেমটো কত প্ৰব্লেমটো তেওঁলোকে নোহোৱা কৰি এনেকুৱা কৰিলে যে আমি বঙালী লিপিৰে সকলো আখৰ টাইপ কৰিব পাৰোঁ আমাৰ কিন্তু শুদ্ধমতে নোৱাৰোঁ আৰু আৰু এটা বস্তু আছে যে আখৰ ধাৰণি বা প্ৰেছ লিটাৰেচি এইটো বহুতে লিপ্যান্তৰ বুলি কয় কিন্তু মই সংস্কৃত কলে নহয় অসমীয়া মতে কৈছোঁ একোটা আখৰ যদি আমি ৰোমান লিপিত দিওঁ তেতিয়াহ'লে তাৰ আখাৰটো কেনেকুৱা হ'ব অসমীয়াৰ যিটো প্ৰেছ লিটাৰেচন বা অসমীয়াৰ যিটো আখৰ ধাৰণি সেইটো বঙালী বা সংস্কৃত কাৰোৰ লগত নিমিলে আৰু এই বিষয়টো মোৰ ফালৰ পৰাই মই আই এছ অ'ৰ লগত উত্থাপন কৰিছিলোঁ আই এছ অ'ই বি আই এছলৈ দিলে বি আই এছলৈ দিয়াৰ পিছত বি আই এছে সেইটো লৈ কাম কৰিলে মোক প্ৰপ'জেল দিব দিলে তাৰপিছত সেইটো তেওঁলোকে গ্ৰহণ কৰিলে কৰি এইটো দেখা গ'ল যে প্ৰেছ লিটাৰেচনৰ যিটো ষ্টেণ্ডাৰ্ড আই এছ অ' 15919 তাত অসমীয়াটো ভুল হিচাপে আছে আৰু আৰু এই যদি আই এছ অ' 15919 অসমীয়াখন সোমাব লাগে অসমীয়া ট্ৰেন্সলিটাৰেশ্যন শুদ্ধমতে হ'ব লাগে তেতিয়াহ'লে অসমীয়াখন ছেপাৰেটলি এনকোড হ'ব লাগিব এই ছেপাৰেটলি এনকোড কৰিব লাগিলে সেইটো আই এছ অ' 10646 ষ্টেণ্ডাৰ্ডত হ'ব লাগিব তেতিয়া সেইটো কাৰণে এইটো বি আই এছৰ প্ৰথমতে এটা ডিভিজনত আছিলে এন এছ বি মই এতিয়া এইখিনি কথা গোটেইখিনি কৈ যাব লাগিলে বহুত সময় লাগিব সেইকাৰণে মই চুটিকৈ কৈছোঁ কিন্তু মই আমি সকলোকে এখন এখন চিঠি দিছোঁ তাতে এই পেটিশ্যনখনৰ গোটেই কপিটো তাত দিয়া আছে গতিকে সেইখন চালে আপোনালোকে ভালকৈ বুজি পাব এতিয়া কথা হ'ল যে আমাৰ যিকেইজন লোক গৈ পেলাই লণ্ডনলৈ গৈছিল তাত তেওঁলোকে জোৰকৈ কোনো হেৰি নকৰিলে
মানে তেওঁলোকে তাত কোনো আৰ্গুমেণ্ট নিদিলে তাতে আৰু তাতে সেই মাইকেল ৰিভাৰ্চন বুলি এজন মানুহে তাতে প্ৰপ'জেল এটা বনালে এডক প্ৰপ'জেল য'ত তেওঁলোকে অসমীয়া আৰু বঙালী একেলগে ৰখাৰ একেখন ৰিনেমিং কৰি পেলাই সেইটো এটা প্ৰস্তাৱ তেওঁ দিলে সেইটো এডক প্ৰস্তাৱ সেইটো তেওঁলোকে সেই অসম চৰকাৰক দিছেহি সেই প্ৰস্তাৱটো আমি মানুহক নতুন মাইকেল ৰিভাৰ্চন আৰু এই মাইকেল ৰিভাৰ্চনেই মানুহ যিজনে ইউনিকোড ডকুমেণ্টখন বনাওঁতে প্ৰথম থকা মানুহ তেওঁৱেই আৰু তেওঁৱে অসমীয়া লিপিখন নোহোৱা কৰিছে আৰু তেওঁলোকে যিকেইজন আহিছিল তেওঁলোকে মাইকেল ৰিভাৰ্চন অনাৰ প্ৰস্তাৱ দিছে আমি সেইটো বিৰোধিতা কৰোঁ আৰু এই মাইকেল ৰিভাৰ্চনৰ প্ৰপ'জেলটো কিয় আমি মানিব নালাগে তাৰ যিটো কাৰিকৰী দিশ সেই বিষয়ে মোৰ পিছত ডক্টৰ ভাস্কৰ জ্যোতি শৰ্মাই ক'ব এইটো বিতংকে ক'ব সেইটো তেওঁৰ কাৰণে ৰাখিছোঁ মই কেইটামান বস্তু এই পেটিশ্যনত যিটো আছে সেইখনৰ কপি এখন এখন আপোনালোকক দিয়া হৈছে তাতে সেই পইণ্টকেইটা মই আৰু এবাৰ ইয়াত কৈ দিব খুজিছোঁ আৰু কথাকেইটা বুজাই দিব খুজিছোঁ আমি যিখন পেটিশ্যন প্ৰধানমন্ত্ৰীলৈ দিছোঁ তাতে এটা অংশ আছে এই সামৰি অফ দি গ্ৰিভেঞ্চেছ অফ দি আসামিজ তাতে প্ৰথম পইণ্টটো হৈছে When the Indian National Inquiry is key has Assamese as one of the Indian scripts under what right or privilege has the Unicode Constitution deleted the Assamese script from ISO 1066? কথা কৈছে যে অসম চৰকাৰে প্ৰপ'জেল এখন দিছে সেইখন তেওঁলোকে মানা নাই আচ্ছা আৰু এই যে আমাৰ এখন নোহোৱা কৰিলে তাৰ কোনো তেওঁলোকে যুক্তি দিয়া নাই When the Indian National Inquiry is key has Assamese as one of the Indian scripts under what provision of the Indian Constitution and the law of the Indian Union have the government of India accepted the revision of the Assamese script from ISO 10646 standard? তাৰ ওপৰত হ'ব না হ'ব আমাৰ লিপিখন যে নোহোৱা কৰিলে সেইটো ভাৰত চৰকাৰে কেলে মাৰি দিলে কাৰণ স্ক্ৰিপ্টটো আমাৰ স্ক্ৰিপ্টখন আছিলে তাৰো যুক্তি আমাক দিয়া নাই Who gave Unicode Consortium the right to distort the Assamese letters Ro and Boko as Bengali letters in ISO 10646 standard? Amar Akhor, Ro and Boko, Bengali Akhor hisabe dekho bole Unicode Consortium e odhikar korbo pale. Why has the government of India not taken any action against the deletion and distortion of the Assamese script in ISO 10646 standard as has been done by Cambodian government for distortion of the Khmer script? Ei Unicode Consortium e Khmer script kono koi likha korise. তাৰমানে কথা কৈছে যে এই যে আজি ইমান বছৰ যোৱাৰ পিছত যিটো কলনিয়েল এটিটিউড মানে চাহাবৰ যিটো মহিমতালি হা সেইটো যোৱা নাই সেইকাৰণে তেওঁলোকে খেমেৰৰ স্ক্ৰিপ্টখন খেমেৰ মানুহ নোহোৱাকৈ কৰাইছে অসমীয়া স্ক্ৰিপ্টখন নোহোৱা কৰিছে কিন্তু সেইটো কৰিব যাতে কোনো অসমীয়া মানুহৰ মত লোৱা নাই তেওঁলোকে খেমেৰৰ তেনেকুৱা কৰোঁতে খেমেৰৰ কেম্বডিয়ান গভৰ্ণমেণ্টে গৈ পেলাই তাত সেইটো তেওঁলোকক ঘূৰি পেলাই ঠিক কৰাইছে কিন্তু ভাৰত চৰকাৰে আমাৰ ক্ষেত্ৰত সেইটো নকৰিলে Why are the officials of the Ministry of Electronics and Information Technology, Government of India, instead of trying to undo the wrong done to the Assamese people by deletion and distortion of the Assamese script, acting as agents of the Unicode Consortium? এই ভাৰত চৰকাৰৰ ডিপাৰ্টমেণ্ট অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকনলজিৰ অফিচাৰসকলে আমাৰ এইটো ঠিক কৰাৰ কোনোটা আমাক কোনোটা প্ৰেচাৰ দিছে যাতে আমি সেই ভুলটো আমি মানি ল'ব লাগে আমি তাক তেওঁলোকৰ লগত কম্প্ৰমাইজ কৰিব লাগে Why are the Assamese people forced to forego their ancient heritage enshrined in Assamese script by the Ministry of Electronics and Information Technology, Government of India, to satisfy the ego of the proponents of Unicode like Michael Iverson and his colleagues? Hey, Michael Iverson is doing some work. Some work is done. Our script is not done. Hey, some work. Unicode. Hello, Thor Karol. Ministry of Information and Electronics or Manu hai. Who is it? Just by agent is not done. While duplication has been accepted by Unicode Consortium, the ISO and the ISO in case of three European scripts, Latin, Greek and Sarai, and the two Indian scripts, Bengali and Maithili, why cannot the same principle be applied for encoding of the Assamese script in ISO 10646 standard? এইটো আপোনালোকে ফটো তুলি ল'ব পাৰিব যে অসমীয়া আৰু বঙালী অকল দুখন লিপি একে দেখাত নহয় তিনিখন লিপি অসমীয়া বঙালী আৰু মৈথিলি এইটো মই দেখুৱাই গৈছোঁ আপোনালোকে চাব পাৰে এয়া দুটা আছে মৈথিলি স্ক্ৰিপ্টখন তেওঁলোকে এনকোডিং কৰি দিছে ইয়াতে ঐ দুটা ও দুটা এইবিলাক ক দুটা গ দুটা চব দুটা দুটা কৰিছে তাৰ উপৰিও যিখন ইউৰোপীয়ান স্ক্ৰিপ্ট আছে ইউৰোপীয়ান স্ক্ৰিপ্টতো ডুপ্লিকেশ্যন আছে
এই সব এ তিনটা আছে তার বি তিনটা আছে সি দুটা আর এনেকুৱা বহুত আছে তেওঁলোকে কিন্তু এই প্ৰিন্সিপলটো অসমীয়া ক্ষেত্ৰত কেলে তেওঁলোকে এপ্লাই কৰিব নোৱাৰে The 14th meeting of the Documentation and Information Sectoral Committee NSD 5, the National Bureau Committee to ISO TC 46, held on 14th of December 2012 at BIS, passed a resolution for encoding of the Assamese script in ISO 10612 standard as a prerequisite for encoding the Assamese script in ISO 15911 standard. Why is this important issue of Assamese stress literature being neglected and sidelined by the Government of India, and why is this resolution not being implemented? এইটো ভাৰত চৰকাৰৰ ৰিজলিউচন আছে য'ত প্ৰেছ লিটাৰেচাৰ চেণ্টাৰত সোমাব লাগে কাৰণে অসমীয়া এখন ছেপাৰেটলি এনকোড কৰিব লাগে কিন্তু তেওঁলোকে এইটো কৰা নাই ইয়াতে এটা কথা কৈ থওঁ এই যিটো আই এছ অ' 15919ৰ যিটো ডিচিশ্যন হৈছিলে সেইটো এন এছ ডি বুলি এটা ডি আই এছৰ ডিভিজনে তেওঁলোকে কামখিনি কৰিছিলে যিখিনি সময়ত সেইটো কাম হৈছিলে সেইখিনি সময়ত বি আই এছৰ মুৰব্বী আছিলে অলিন্দা চন্দ বুলি এজন বঙালী মানুহ আৰু এন এছ ডিৰ সেইটো আছিলে নিৰ্মল কুমাৰ পাল বুলি এজন বঙালী মানুহ আজি আমি এইটো পৰ্যায়ত ইয়াত থিয় হৈ আছোঁ কাৰণ নিৰ্মল কুমাৰ পাল আৰু অলিন্দা চন্দ্ৰই নিজৰ ডিউটি খুব ভালদৰে পালন কৰিছিলে আৰু তাৰ উপৰিও এক্সট্ৰা আৰু অলপ বেছিকৈ লাগি পেলাই অসমীয়াটো যাতে ছেপাৰেট হৈ তেওঁলোকে এইখিনি কৰি থৈ গৈছে কিন্তু এই দুজন বঙালী মানুহে যেনেকৈ আমাক সহায় কৰিলে আমাৰ মানুহে আমাৰ অসমীয়া মানুহে আমাৰ ডিউটিৰ বিষয়ত আমাৰ ভূমিকা হৈ লাগিছে সেই বিষয়টো মই নকওঁ সেই বিষয়টো আজি যুৱক ডাঙৰীয়াই বিতংভাৱে ইয়াক ক'ব গভৰ্ণমেণ্ট অফ আছাম হেড ছাবমিটেড দি প্ৰপ'জেল ফৰ ছেপাৰেট এনকোডিং ফৰ দ্য আছামিজ স্ক্ৰিপ্ট ফাৰ্ষ্ট ইন 2012 টু দি মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকনলজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া উইচ ৱাজ নট একচেপ্টেড দেন ইন 2016 চিমিলাৰ প্ৰপ'জেল ৱাজ ছাবমিটেড টু বিএছ উইচ ৱাজ একচেপ্টেড And BIS forwarded the Government of Assam proposal to the ISO. The ISO Technical Committee, ISO, IEC, JTC1, SC2, WC2, which is dominated by people associated with nuclear control, did not accept it. A con London or maybe. Both the Ministry of Electronics and Information Technology, Government of India, and the ISO Technical Committee, ISO, IEC, JTC1, SC2, WC2, had rejected the Government of Assam's proposal summarily, without stating proper reason. For rejection point-wise. Why are the proponents of Unicode, including the Ministry of Electronic Information Technology, Government of India, rejecting Government of Assam proposal summary? কোনো যুক্তি নিদিয়াকে আজি শিখৰ সময়ত গৈ তাত যুদ্ধ কৰিব নোৱাৰে কিন্তু তেওঁ প্ৰপ'জেলখন কিহৰ কাৰণে যুক্তি নোহোৱাকৈ তেওঁলোকে ৰিজেক্ট কৰিলে যুক্তি দিয়ক যে এইকেইটা পইণ্টত আমি অসমীয়া লিপিক ছেপাৰেট দিব যুক্তি তেওঁলোকে নিদিয়ে ছামাৰিলে ৰিজেক্ট কৰিলে আৰু এই যে মৈথিলীৰ প্ৰপ'জেল তেওঁলোকে একচেপ্ট কৰিছে মৈথিলী প্ৰপ'জেল প্ৰথমতে মৈথিলী নামত আছিলে সেইখন একচেপ্ট নকৰিলে তাৰপিছত তিনিহুটা বুলি দি পেলাই আকৌ তেওঁলোকে হেৰি কৰিছে ইয়াত চাহাবৰ খালী মহম্মদ আলী আছে একচেপ্ট ফৰ টাইপিং নো আদাৰ ফাংচন ইজ পচিবল ফৰ দি আছামিজ লেংগুৱেজ ইউজিং বেংগল স্ক্ৰিপ্ট এজ এনকোডেড ইন ইউএছও ইউনিকোড আইএছও 10612 ফৰ ইটছ ৰেক্টিফিকেশ্যন ইউজ অফ টেক্সট ছফ্টৱেৰ আৰ সাজেষ্টেড এজ এ চলিউশ্যন টু দি প্ৰপ'নেণ্টছ অফ দি ইউনিক বাই দি অফ ইউৰ নিকো উইচ ইনক্লুড অফিচিয়েলছ অফ দি মিনিষ্ট্ৰি অফ ইলেক্ট্ৰনিক ইনফৰমেশ্যন টেকনলজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া Everything is possible in the computer world with test software. But with the drawback of encoding smooth and hassle-free functioning, why is the Assamese script not allowed smooth functioning like other scripts of the world by having its own encoding? Test logai pela ami kiyo choli gola. Amar kele separate encoding dibo mane. Test logai sob kam koribo pare. Test software logai tapoli software logai pela ami sob kam koribo pare computer. কিন্তু পেট কেলে নাই দি কনস্টিটিউশন ইন্ডিয়া এন্ড ইউনাইটেড নেশ্যনস ডিক্লারেশন অন দি রাইটস অফ ইন্ডিজিনাস পিপল গ্যারান্টিজ ইন্ডিজিনাস আসামিজ পিপল রাইট টু দিয়ার ট্রেডিশনাল স্ক্রিপ্ট ওয়াই ইজ দিস রাইট অফ দি আসামিজ পিপল ভাইলেটেড ডিউ টু দি রংডুইং অফ সাম ফরেনার বেসড মেইনলি ইন দি ইউনাইটেড স্টেটস অফ ইন্ডিয়া আমার যে অধিকার সংবিধানের 21A আছে ভারতীয় আর ইউনাইটেড নেশ্যনস চার্টার অফ ইন্ডিজিনাস পিপল রাইটস অফ ইন্ডিয়া তাতো আছে আমাৰ ৰাইটটো কোনোবা আমেৰিকান মানুহে আমাক ডিক্টেট কৰি পেলাই কৰিব এইটোতো হ'ব নোৱাৰে আমাৰ স্ক্ৰিপ্ট আমাৰ কথা আছাম গভৰ্ণমেণ্টে যদি কৈছে
সেই মতে হ'ব আৰু যদি আসাম গভৰ্ণমেণ্টৰ প্ৰকল্পত ভুল আছে তেওঁলোকে যুক্তি দিব লাগে যুক্তি তেওঁলোকে দিব পৰা নাই ইন দি প্ৰেজেঞ্চ অফ অল দি চিটিজেনছ ৱাই আৰ দি প্ৰপনেণ্টছ অফ দি ইউনিকোড ইনক্লুডিং দি অফিচাৰ্ছ অফ দি মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰ্মেশ্যন টেকনলজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড দি আদাৰ গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন লাইক চি ডে ট্ৰাইং টু ইম্প'জ দি বাৰ্ডেন অফ বেংগলী স্ক্ৰিপ্ট অন দি আসামিজ এণ্ড দি বাৰ্ডেন অফ আসামিজ স্ক্ৰিপ্ট অন দি বেংগলী অসমীয়া স্ক্ৰিপ্টৰ বোজাটো বঙালীৰ ওপৰত দিব খুজিছে বঙালীৰ বোজাটো আমাৰ ওপৰত দিব খুজিছে সেইটো কৰা কি দৰকাৰ আমাৰ স্ক্ৰিপ্ট নিজে নিজে হওক ইয়াত যদি ডুপ্লিকেটৰ কিবা ইছ্যু হয় আমি আমি চাম সেইটো কাৰণে মাইকা ইউনিভাৰ্চিটিতে চাব নালাগে বা ইউনিকতে চাব নালাগে ইয়াৰ উপৰি আমি কিছু এখন পেটিশ্যনতে প্ৰাৰ্থনা জনাইছিলোঁ তাৰ ভিতৰত প্ৰথম হৈছে কংক্ৰিট ষ্টেপ বি টেকেন ইউজিং ইয়াৰ অগষ্ট অফিচ টু ইনকোড দি আছাম স্ক্ৰিপ্ট ইন আই এছ অ' 106.6 ষ্টেণ্ডাৰ্ড তাৰমানে নৰেন্দ্ৰ মোদী ডাঙৰক আমি আহ্বান জনাইছোঁ আজিও এই মিটিঙৰ থ্ৰুদি আহ্বান জনাইছোঁ যে আমাৰ স্ক্ৰিপ্টখন 106.6 আই এছ অ' 106.6 ষ্টেণ্ডাৰ্ডত সুকীয়াকৈ এনকোড কৰিবলৈ তেখেতে ব্যৱস্থা লওক ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন ফৰ ষ্টেণ্ডাৰ্ডেশ্যন দি এপ্ৰ'চ প্ৰপাৰলি টু কনভিন্স দেম অফ দি নেচেচিটি এণ্ড জাষ্টিফিকেশ্যন ফৰ এনকোডিং অফ আসামিজ স্ক্ৰিপ্ট ইন আই এছ অ' 106.6 ষ্টেণ্ডাৰ্ড আই যিটো ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডেশ্যন অৰ্গেনাইজেশ্যন আই এছ অ' বুলি যিটো কয় আন্তঃৰাষ্ট্ৰীয় মান সংস্থা তাত তেওঁলোকে তেওঁলোকক পঠিয়াই নিয়ক যে কি কি যুক্তি কি কি কাৰণত অসমীয়া লিপিখন বেলেগকৈ এনকোডিং পাব লাগে সেইটো তেওঁলোকে কৰা নাই তেওঁলোকে খালি কৰিছে কি অসম যিটো অসম গণ পৰিষদ সেইটো ফৰৱাৰ্ড কৰি দিছে কিন্তু তেওঁলোকে এবাৰ এষাৰ এষাৰ মাতো মতালে এষাৰ কথাও কোৱা নাই কোনো কেম্পেইন কৰা নাই গভৰ্মেণ্ট অফ ইণ্ডিয়া লবি উইথ দি মেম্বাৰ ষ্টেটছ অফ দি আই এছ অ' টু কনভিন্স দেম টু ভোট ইন পজিটিভ ইউৰিং বেমাৰিং এনি অন দি ইছ্যু অফ এনকোডিং অফ দি আসামিজ স্ক্ৰিপ্ট ইন আই এছ অ' 106.6 ষ্টেণ্ডাৰ্ড তাৰমানে এটা ভোটিং হয় ভোটিং হ'লে আমি কেম্পেইন কৰিব নোৱাৰোঁ কাৰণ অসমৰ কোনো সাৰ্বভৌমত্ব অধিকাৰ নাই অসমৰ সাৰ্বভৌমত্ব অধিকাৰটো ভাৰতৰ লগত আছে গতিকে অসমৰ হৈ ভাৰত চৰকাৰে যুঁজ দিব লাগে যেনেকৈ কেম্বত খেমেৰ ছিটৰ ক্ষেত্ৰত কামদিয়ান চৰকাৰে যুঁজ দিছিল তেওঁলোকে মেম্বাৰ যিবিলাক ষ্টেট আছে যোনে ভোট দিব তেওঁলোকৰ লগত তেওঁলোকে লবি কৰিব লাগিব তেওঁলোকে যাতে আমাৰ সপক্ষে ভোট দিয়ে তেওঁলোকক বুজাব লাগিব যে কি কি কাৰণত আমাৰ স্ক্ৰিপ্টখন ছেপাৰেট হ'ব লাগে ইফ দি প্ৰপ'জেল ফৰ এনকোডিং দি আসামিজ স্ক্ৰিপ্ট ইন আই এছ অ' 106.6 ষ্টেণ্ডাৰ্ড ইজ ৰিজেক্টেড এগেইন ইন ফিউচাৰ বাই আই এছ অ' আই এছ চি জে টি চি ওৱান এছ চি টু ডাব্লিউ জি টু দি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া শুড কম্পেল দেম টু পাছ এ স্পিকিং অৰ্ডাৰ এক্সপ্লেইনিং দ্য ৰিজনচ অফ ৰিজেকশ্যন এণ্ড শুড নট একচেপ্ট এনি চামাৰি ৰিজেকশ্যন অফ দি প্ৰপ'জেল ইন ফিউচাৰ এইবাৰ তেওঁলোকে চামাৰি ৰিজেকশ্যনটো কৰিছে সেইটো একচেপ্ট কৰিব নালাগে তেওঁলোকক ফ'ৰ্চ কৰিব লাগে যাতে তেওঁলোকে যুক্তি দিয়ক কি কাৰণে প্ৰপ'জেল ৰিজেক্ট হৈছে তেতিয়া আমিও আৰু যুক্তি দিব পাৰিম গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইনিচিয়েট লিগেল মেজাৰ্চ এগেইনষ্ট দি পাৰ্চনছ অৰ্গেনাইজেশ্যন ৰেছপনচিবল ফৰ ডেলিশ্যন এণ্ড ডিষ্টৰশ্যন অফ দি আসামিজ স্ক্ৰিপ্ট ফ্ৰম ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড ইফ দে এডামেটলি ৰিফিউজ টু আনডু দ্য ৰং দে পাৰ্পেট্ৰেটেড অন দি আসামিজ স্ক্ৰিপ্ট ইন দি ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড আইনী ব্যৱস্থা লওক যদি তেওঁলোকে এনেকৈ কৰি গৈ থাকে বিশেষকৈ যিখিনি ডিপাৰ্টমেণ্ট অফ ইনফৰমেশ্যন টেকনলজিৰ মানুহ আছে তেওঁলোকৰ ওপৰত ব্যৱস্থা লোৱা হ'ব কাৰণ ইয়াত এটা বস্তু দেখিব আমি দিল্লীত মিটিঙত গৈছিলোঁ মই ভাস্কৰ জ্যোতি শৰ্মা আৰু এজন অহা নাই গৈছে দুৰ্লভ গগৈ অসমীয়া লিপি বুলি তেওঁলোকে লিখিব দিয়া নাছিলে এখন প্ৰপ'জেলত এখন আমাৰ পেটিশ্যন লিখি গোটেইখিনি লিখা আছে অসমীয়া লিপি বুলি লিখিব নেকি অসমীয়া ভাষা বুলি লিখিব নেকি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অৰ্ডাৰ জুডিচিয়েল এনকোয়াৰী টু দি ইভেণ্টছ এণ্ড একশ্যনছ উইচ লেড টু দি ডিলেশ্যন এণ্ড ডিষ্টৰশ্যন অফ দি আসামিজ স্ক্ৰিপ্ট ইন দি ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড এটা ন্যায়িক তদন্ত দিয়ক এই গোটেই ঘটনা প্ৰবাহ আৰু কি কি কাৰ্যৰ ফলত অসমীয়া লিপিখন নোহোৱা হ'ল কাৰণ এইটো বৰ সহজ কথা নহয় 1837 চনত ৰবিনছন নামৰ এজন চাহাবৰ এটা থিয়ৰী উলিয়াই যে অসমীয়া বুলি ভাষা নাই এইটো বঙালী ভাষাৰ উপকাৰ তেতিয়া প্ৰায় কিমান হ'ব 70 বছৰ হয় 37 বছৰ নহয় নহয় কিমান বছৰ চলা নাছিল মুঠতে 35 বছৰ ইয়াত বঙালী চলিছিল আৰু আকৌ তাতে আৰু এটা কথা আহে সেইটো শব্দাংৰে ভালকৈ ক'ব পাৰিম সেই অসমীয়া নোহোৱা হওঁতে খ্ৰীষ্টান মিছনীয়াসকলে আমাৰ হৈ লাগিছিল মানগঞ্জন আৰু লাখনগঞ্জন আৰু এজন অসমীয়া মানুহ আছিলে আনন্দৰাম ঢেকীয়াসকল তেতিয়া বহুত অসমীয়া মানুহে সেইটোৰো বিৰোধ কৰিছে এতিয়া যেনেকৈ আমাৰ লিপিৰ ক্ষেত্ৰত বিৰোধ কৰিছে তেতিয়াও বিৰোধ কৰিছে যে অসমীয়াটো বঙালীয়ে হৈ থাকক সেইটো শব্দাংৰে ভালকৈ ক'ব পাৰিম সেই যিখন যিজন চাহাবে কৰিছিলে তেওঁৰ নাম ৰবিনছন আছিল এতিয়া যিজন চাহাবে কৰিছে তেওঁৰ নাম ইভাৰছন সেইখিনি সময়ত
যদিও কোনোবা অসমীয়া মানুহে বিৰোধিতা কৰিছিলে তেনেকুৱা বঙালী মানুহ কিছুমান ওলাই আহিছিলে যোনে আমাৰ হৈ মাত দিছিলে যে অসমীয়া ভাষাটো নোহোৱা কৰি বঙালী চলোৱাটো অন্যায় হৈছে তেনে এজন মানুহ আছিলে ৰমেশ চন্দ্ৰ দত্ত কিন্তু অসমীয়া মানুহে ৰমেশ চন্দ্ৰ দত্তক মনত ৰখা নাই কিন্তু ৰবীন্দ্ৰনাথক মনত ৰাখিছে কিন্তু ৰবীন্দ্ৰনাথে বঙালী চলোৱাৰ পক্ষত আছে আৰু একেই এতিয়া যেনেকৈ কিছু অসমীয়া মানুহে এই বঙালী চলিতক বুলি কৈছিল এতিয়াও আমাৰ লিপিখনৰ ক্ষেত্ৰতো তেনেকুৱা মানুহ ওলাইছে যোনে ইয়াক বঙালী লিপি চলি থাকক বঙালী বেংগলী এনকোডিং থাকিব লাগে বুলিয়ে কয় আৰু বঙালীৰ লগত একেলগে ভাষা কৰি বিচাৰে বহুতকেইটা দিগদাৰী হয় আজি কিছুদিন আগত দেৱদত্ত তেওঁ সেই বিজেপিৰ এজন ডাঙৰ দীঘলকৰ্মী তেখেতে চাৰ্চ কৰিলে হিমা দাস চব বঙালী হেৰি আহে বেঙাই আইটেম আহে কিন্তু যদি হিমা দাস মই তেখেতসকলে আপুনি কাম কৰোঁ ৰ এটা লগাই দিওঁ হিমা দাসৰ দিয়াৰ লগে লগে এটা বঙালী নাহে কাৰণ ৰ আৰু উপ থাকিলে চাৰ্চ ৱৰ্ডত বেংগলী নাহে তাৰমানে আমাৰ যদি নিজা ইম্পৰ্টিং থাকে আমি সেইটোৰ পৰাও হেৰি হৈ যাওঁ আৰু আমি শ্বৰ্টিং কৰিব নোৱাৰোঁ শ্বৰ্টিং কৰিলে কি হয় ক্ষয়টো আহি পেলাই মনত পৰি যায় আৰু যদি আমি পেট ছফ্টৱেৰ লগাব লাগে তেতিয়াহ'লে বহুত দিগদাৰী হ'ব আচ্ছা মই বেছি নকওঁ এই পেটিশ্যনখনৰ পুৰা কপি যিখন চি ডি দিয়া হৈছে তাত আছে আৰু পিছৰ মই যিখিনি কথা ক'লোঁ তাত অসমীয়াত ভাঙনি কৰি পেলাই এখন একোখন কপি ছপা হিচাপে আপোনালোকক দিয়া হৈছে সেইখিনি চালে গম পাব মই এতিয়া ডক্টৰ ভাস্কৰ জ্যোতি শৰ্মাক অনুৰোধ জনাম তেখেতে এই যিটো কাৰিকৰী দিশ কিয় আমি মাইকেল লিভাৰচনৰ প্ৰপ'জেলটো মানিব নালাগে তেখেতে ক'ব এটা আমি আইনৰ সাহাৰ্য ল'ব পাৰোঁ আৰু তেনেধৰণে আমি বস্তুটো প্ৰস্তুত কৰিছোঁ আমি এখন খাতা কপি প্ৰধানমন্ত্ৰীলৈ আমি স্পীড পোষ্ট কৰিছোঁ কিন্তু মেইন কপিটো আমি স্পীড পোষ্ট কৰা নাই আমি কামৰূপীলৈ উপায়ুক্ত ৰাখিছোঁ কাৰণ আমাৰ এইটো কথা ক'ব পাৰোঁ কালি যদি আমি ক'ৰ্টত যাওঁ তেতিয়াহ'লে আমি সেইখনে দি চাওঁ আমি জমা দিছোঁ এতিয়া ডি চিয়ে দিছে নে আমি নাজানো আমি খবৰ পাওঁ মানে ডি চিয়ে অসমৰ কলিকা ডিপাৰ্টমেণ্টত ছুটি আছে আৰু যদি দৰকাৰ পৰে যদি অসমৰ মানুহক সহায় কৰে তেতিয়াহ'লে আমি এই যিকেইটা সংস্থা আই এছ অ' আৰু এইটো ইউনিকড তেওঁলোকৰ এগেষ্টে আমি তেওঁলোকৰ দেশত গৈ পেলাই কেছ ফাইল কৰিব পাৰোঁ যদি আমি ভাৰতৰ আদালতত আমি আমি যদি ন্যায় নাপাওঁ আমাৰ প্ৰশ্ন লাগে সুধিব মূল বিষয়টো হৈছে যে সদনৰ মিটিঙৰ অহাৰ পিছত আমি দেখিছোঁ যে যিটো প্ৰস্তাৱ মাইকেল লিভাৰচনে দিছে সেইটো গ্ৰহণযোগ্য নহয় সুকীয়া এটা আচৰণ বিচাৰোঁ সেইকাৰণে আমি 500 মানুহৰ চহী লৈ পেলাই আমি 24 ছেপ্টেম্বৰ 2018 আমি ভাৰতৰ প্ৰধানমন্ত্ৰীলৈ এখন পেটিশ্যন দিওঁ সেইটো আমি পিছত স্পীড পোষ্ট কৰি দিওঁ আৰু ইমানখিনি কৰাৰ পিছতো ভাৰতৰ ৰাষ্ট্ৰপতিলৈও দিছোঁ আৰু অসমৰ মুখ্যমন্ত্ৰীলৈও দিছোঁ একোটা কপি আৰু তাৰো আমি এতিয়ালৈকে সঁহাৰি পোৱা নাই পোৱা দেখি আমি ৰাইজক সজাগ কৰিবৰ কাৰণে আৰু যাতে অসমৰ ৰাইজে গম পায় যে আমি বস্তুটো এৰি দিয়া নাই আমি লাগি আছোঁ এইটো সকলোৰে সহযোগ দৰকাৰ সেইটো কাৰণে এইখন সংবাদ মান সংস্থা নহয় তাৰমানে হৈছে কি এখন ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড আছে স্কিপ বুলি কয় ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড সেইখনো অসমীয়া আছে এতিয়াও আছে কিন্তু যিটো ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড এছ অ' তাত অসমীয়া বুলি লিখি নাই তাত ধৰি লোৱা হৈছে যে অসমীয়াখন বুলি লিখা হ'ব আৰু সেইটোৰ এটা প্ৰতিকাৰ ৰূপে মাইকেল লিভাৰচনে এটা প্ৰপ'জেল দিছে যে এইখন মোবাইল স্ক্ৰিপ্ট আছে সেইটো ৰিনেমিং কৰি দিব ৰিনেমিং কৰি পেলাই অসমীয়া মোবাইল কৰি দিব কিন্তু কেৰেক্টাৰ নেমবিলাকত বঙালীয়ে থাকে কাৰণ এনোটেশ্যন হিচাপে এনোটেশ্যন মানে এখন নোট থাকে কম্পিউটাৰ প্ৰগ্ৰামিং যিটো ভাস্কৰ শৰ্মা ইয়াত ক'লে কম্পিউটাৰ প্ৰগ্ৰামিং ক'ডটো নোলায় এনোটেশ্যন নোলায় ক'ডটো ওলাব ক'ডটো ভালে হৈ গ'ল সেইটো আমি কিয় কৰিছে আমি নাজানো কিন্তু তেওঁলোকে কৰিব নালাগিছিল তেওঁলোকে দায়িত্বশীলভাৱে যিহেতু অসমীয়া মানুহ ভাৰতীয় নাগৰিক বেছিভাগ মানুহ মানে বেছিভাগ অসমীয়া মানুহ ভাৰতীয় নাগৰিক অকণমান কম সংখ্যক অসমীয়া বাংলাদেশৰ নাগৰিক আৰু কিছুসংখ্যক মিয়ানমাৰ নাগৰিক আছে আৰু কিছু নেপালৰ নাগৰিক আছে গতিকে তাৰ বাহিৰে ভাৰত চৰকাৰৰ অসমীয়াৰ হৈ নালাগিলে কোনে লাগিব কিন্তু তেওঁলোকে নাজানে আজি যেনেকৈ কাম্বোডিয়া চৰকাৰে তেওঁলোকৰ স্ক্ৰিপ্টখন বিকৃত কৰোঁতে গৈ পেলাই তাতে ঘূৰিছিল ভাৰত চৰকাৰে তেওঁ কৰা নাই তেওঁলোকে বিকৃত কৰাৰ সমৰ্থন অসম চৰকাৰৰ ফালৰ পৰা
তেওঁলোকে কৰি বুলি কৈছে কিন্তু অসম চৰকাৰক আমি এতিয়াও ভাবিব নোৱাৰোঁ ঠিক লাইনতে গৈ আছে তেওঁলোকে এতিয়ালৈকে অসম প্ৰভিজন দিছে অসম ভাৰত চৰকাৰ দিছে তাৰপিছত আৰু ভাৰত চৰকাৰ তিনিখন প্ৰভিজন দিছে তাৰপিছত তাৰে এখন আই এছ এল এতিয়ালৈকে কাম কৰা নাই কিয় বিমত নহয় বিজ্ঞাপন কৰিছে আমি বহুতৰ নিজৰ নিজৰ স্বাৰ্থ আছে যে বহুতৰ ৱেবছাইট বনাই আছে সেইবিলাক আমি কৰিব লাগে সেইকাৰণে